ৰাজ্যৰ কেইবাটাও স্থানক জনজাতীয় বেল্ট হিচাপে গঢ়ি তোলাৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত জল জীৱন মিছনৰ অধীনত ৰাজ্যৰ ছয় লাখ পঞ্চাছ হাজাৰ পৰিয়ালৰ খোৱাপানীৰ সংযোগ লাভ দ্বিতীয় পৰ্যায়ত চলিত মাহৰ ভিতৰত নব্বৈ হাজাৰ পৰিয়াললৈ নতুনকৈ এই সুবিধা আগবঢ়োৱাৰ ব্যৱস্থা ৰাজ্যত কোৱিডত আৰোগ্য হোৱা লোকৰ হাৰ চৌৰান্নব্বৈ দশমিক সাত দুই শতাংশলৈ বৃদ্ধি চৌব্বিছ ঘণ্টাত দুহেজাৰ ছশ চৌৰাল্লিছগৰাকী লোক কোৱিডত আক্ৰান্ত একৈছজনৰ মৃত্যু আৰু কোৱিড নিয়ন্ত্ৰণৰ বাবে তেইছ হাজাৰ এশ তেইছ কোটি টকাৰ নতুন আঁচনিত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন চৰকাৰী চিটা প্ৰদান কেন্দ্ৰসমূহত ওঠৰ বছৰ ঊৰ্ধৰ সকলো লোকৰ বাবে বিনামূলীয়াকৈ কোৱিড নাইণ্টিন প্ৰতিষেধক প্ৰদান অভিযান আৰম্ভ হোৱাৰ পৰিপ্ৰেক্ষিতত আমি শ্ৰোতাসকলক প্ৰতিষেধক গ্ৰহণ কৰিবলৈ আহান জনাইছো শ্ৰোতাসকলক সকলো নীতি নিয়ম পালন কৰাৰ লগতে সাৱধানতাসমূহ মানি চলিবলৈকো আমি অনুৰোধ জনাইছোঁ মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক আৰু প্ৰতিষেধক গ্ৰহণ কৰক কোৱিড সংক্ৰান্তীয় যিকোনো তথ্য আৰু পৰামৰ্শৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় হেল্পলাইন নম্বৰ জিৰ' ডাবল ওৱান টু থ্ৰী নাইন ছেভেন এইট জিৰ' ফ'ৰ ছিক্স অথবা ওৱান জিৰ' ছেভেন ফাইভ আৰু ৰাজ্যিক হেল্পলাইন নম্বৰ ওৱান জিৰ' ফ'ৰত ফোন কৰিব পাৰিব ৰাজ্য চৰকাৰে অসমৰ কেইবাটাও অঞ্চলত জনজাতীয় বেল্ট গঢ়ি তোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এনে জনজাতীয় বেল্টৰ মাটি আন লোকলৈ হস্তান্তৰ কৰাটো ৰোধ কৰাৰ ব্যৱস্থা কৰাৰ লগতে শদিয়া বেল্টত থকা টাই আহোম মৰাণ মটক চুতীয়া আৰু গোৰ্খাসকলক সুৰক্ষিত শ্ৰেণী হিচাপে চিহ্নিত কৰাৰ হকেও ৰাজ্যৰ মন্ত্ৰীসভাই সিদ্ধান্ত লৈছে ৰাজ্য চৰকাৰৰ শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৱে কালি এখন সংবাদমেলত এই কথা প্ৰকাশ কৰে যোৱা সাত জুলাইত অনুষ্ঠিত কেবিনেট বৈঠকত গ্ৰহণ কৰা কেইবাটাও সিদ্ধান্তৰ বিষয়ে প্ৰকাশ কৰি তেওঁ লগতে কয় যে এতিয়াৰে পৰা ৰাজ্যৰ অভিযান্ত্ৰিক মহাবিদ্যালয় আৰু ছাব্বিছখন পলিটেকনিকত শিক্ষক নিযুক্তি দিয়াৰ দায়িত্ব অসম লোকসেৱা আয়োগৰ পৰিৱৰ্তে অসম অভিযান্ত্ৰিক সেৱা নিযুক্তি বোৰ্ডে পালন কৰিব এই বিষয়ে মন্ত্ৰীসভাৰ কেবিনেট বৈঠকত ইতিপূৰ্বে সিদ্ধান্ত গ্ৰহণ কৰা বুলিও তেওঁ জানিবলৈ দিয়ে কালি সংবাদমেলত উপস্থিত থকা জলসম্পদ মন্ত্ৰী পীয়ুষ হাজৰিকাই কয় যে ৰাজ্যৰ গাঁওবুঢ়াসকলক গাঁওপ্ৰধান হিচাপে নামকৰণৰ বাবে মন্ত্ৰীসভাই সিদ্ধান্ত লৈছে এনে গাঁওপ্ৰধানসকলে ত্ৰিশ বছৰৰ পৰা সৰ্বোচ্চ পঁয়ষষ্ঠি বছৰ বয়স পৰ্যন্ত এই পদত কাৰ্যনিৰ্বাহ কৰি থাকিব পাৰিব বুলিও মন্ত্ৰীসভাৰ বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয় তদুপৰি একছনীয়া অথবা চৰকাৰী আৱণ্টনযোগ্য ভূমিত বসবাস কৰা খিলঞ্জীয়া লোকৰ বাসগৃহ ধুমুহা বানপানী আদি প্ৰাকৃতিক দুৰ্যোগত ক্ষতিগ্ৰস্ত হ'লে তেনেলোকে পুনৰ সংস্থাপনৰ বাবে সাহায্য লাভ কৰিব বুলিও তেওঁ জানিবলৈ দিয়ে আনহাতে নিবনুৱা যুৱক যুৱতীসকলে এতিয়াৰে পৰা নিয়োগ বিনিময় কেন্দ্ৰলৈ নোযোৱাকৈ অনলাইন ব্যৱস্থাৰ জৰিয়তে নিজৰ নিজৰ নাম পঞ্জীয়ন কৰিব পাৰিব বুলি মন্ত্ৰীসভাৰ শেহতীয়া বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয় তদুপৰি অসম গো সুৰক্ষা আইন শীঘ্ৰে প্ৰণয়নৰ বাবে বিধেয়ক উখাপন কৰা আৰু সীমামূৰীয়া অঞ্চলত সংঘটিত কোনো অপ্ৰীতিকৰ ঘটনাৰ পাছত তেনে ঘটনাৰ সৈতে জড়িত দুৰ্বৃত্তই অসমৰ বিষয়া কৰ্মচাৰীৰ বিৰুদ্ধে আন ৰাজ্যত মোকৰ্দমা কৰিলে সংশ্লিষ্ট বিষয়া কৰ্মচাৰীসকলৰ ন্যায়ালয় সংক্ৰান্তীয় খৰচ ৰাজ্য চৰকাৰে বহন কৰিব বুলি লোৱা সিদ্ধান্তৰ বিষয়েও মন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰি তেওঁ লগতে জানিবলৈ দিয়া মতে দৰং জিলাৰ ছিপাঝাৰ সমষ্টিত অৱস্থিত ধলপুৰ শিৱ মন্দিৰক পৰ্যটনস্থলী হিচাপে গঢ়ি তোলাৰ বাবে মন্দিৰ কৰ্তৃপক্ষক এশ আশী বিঘা ভূমি প্ৰদানৰ বাবে মন্ত্ৰীসভাৰ বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰা হয় সাম্প্ৰতিক কোৱিড পৰিস্থিতিৰ ফলত বাতিল কৰিবলগীয়া হোৱা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাৰ বিকল্প মূল্যায়নৰ বাবে গঠিত সমিতিৰ প্ৰতিবেদনৰ পাঁচ নম্বৰ দফাটো প্ৰত্যাহাৰ কৰা হৈছে টেট অথবা আনুষংগিক আন পৰীক্ষাৰ ক্ষেত্ৰত এই মূল্যায়ন প্ৰযোজ্য নহ'ব বুলি পূৰ্বে উল্লেখ কৰা এই দফাটো প্ৰত্যাহাৰ কৰাৰ ফলস্বৰূপে এইসকল পৰীক্ষাৰ্থী এনে পদৰ বাবে বিবেচিত হোৱাৰ পথ প্ৰশস্ত হৈ পৰিল উল্লেখযোগ্য যে প্ৰতিবেদনত উল্লেখ কৰা এই বিষয়টোক লৈ ইয়াৰ পূৰ্বে সদৌ অসম ছাত্ৰ সন্থা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু নিখিল বড়ো ছাত্ৰ সন্থাকে ধৰি কেইবাটাও সংগঠনে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল এই সন্দৰ্ভত কালি ৰাজ্য চৰকাৰ আৰু একাধিক ছাত্ৰ সংগঠনৰ প্ৰতিনিধিৰ মাজত অনুষ্ঠিত আলোচনাত প্ৰতিবেদনৰ পাঁচ নম্বৰ দফাটো প্ৰত্যাহাৰ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় কালিৰ বৈঠকত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ লগতে শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগু বিত্তমন্ত্ৰী অজন্তা নেওগ আৰু বস্ত্ৰ আৰু ৰেচম বিভাগৰ মন্ত্ৰী উৰ্খ গৌৰা ব্ৰহ্ম আৰু শিক্ষা বিভাগৰ প্ৰধান সচিব বি কল্যাণ চক্ৰৱৰ্তীকে ধৰি ৰাজ্য চৰকাৰৰ কেইবাগৰাকীও শীৰ্ষস্থানীয় বিষয়াই অংশগ্ৰহণ কৰিছে এই বৈঠকত বিকল্প মূল্যায়ন অনুসৰি ঘোষিত ফলাফলৰ নম্বৰ তালিকা তথা প্ৰমাণ পত্ৰ উচ্চ শিক্ষা চাকৰি বাকৰি আদিকে ধৰি সকলো ক্ষেত্ৰতে প্ৰযোজ্য হ'ব বুলি সিদ্ধান্ত গ্ৰহণ কৰা হয় আনহাতে বিদ্যালয় আৰু মহাবিদ্যালয়ৰ শিক্ষক নিযুক্তিৰ বাবে চৰকাৰে প্ৰয়োজনীয় বুলি বিবেচনা কৰিলে ভৱিষ্যতে ইয়াৰ বাবে সুকীয়াকৈ পৰীক্ষা পাতিব পৰা হ'ব বুলিও কালিৰ বৈঠকত অংশগ্ৰহণ কৰা পক্ষসমূহ সৰ্বসন্মত সিদ্ধান্তত উপনীত হয় জনস্বাস্থ্য কাৰিকৰী বিভাগৰ মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে কালি ৰাজ্যখনৰ প্ৰতিখন জিলাৰ জল জীৱন মিছনৰ সৈতে জড়িত বিষয়া তথা জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তাসকলৰ সৈতে এখন বৈঠকত মিলিত হৈ জল জীৱন মিছনৰ অধীনত জিলাসমূহত চলি থকা আঁচনিৰ কাম কাজৰ পৰ্যালোচনা কৰে গুৱাহাটীৰ বশিষ্ঠত থকা ফ্ৰেমাৰ কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত এই বৈঠকত জিলাসমূহত জল জীৱন মিছনৰ অধীনত ৰূপায়ণ হৈ থকা আঁচনি তথা প্ৰকল্পসমূহৰ বিষয়ে কাৰ্যবাহী অভিযন্তাসকলে মন্ত্ৰী শ্ৰীদাসক অৱগত কৰে উল্লেখযোগ্য যে জল জীৱন মিছনৰ অধীনত বৰ্তমানলৈকে ৰাজ্যৰ ছয় লাখ পঞ্চাছ হাজাৰ পৰিয়ালে খোৱাপানীৰ সংযোগ লাভ কৰিছে চলিত মাহৰ ভিতৰত দ্বিতীয় পৰ্যায়ত নতুনকৈ নব্বৈ হাজাৰটা পৰিয়ালে এই মিছনৰ অধীনত খোৱাপানীৰ সংযোগ লাভ কৰিব কালিৰ বৈঠকত মন্ত্ৰী শ্ৰীদাসে আঁচনিসমূহৰ ৰূপায়ণ ত্বৰান্নিত কৰিবলৈ বিষয়াসকলক নিৰ্দেশ দিয়ে মন্ত্ৰীগৰাকীয়ে জনসাধাৰণৰ মাজত খোৱাপানীৰ গুৰুত্বৰ বিষয়টোত সজাগতা সৃষ্টি কৰাটো গুৰুত্ব আৰোপ কৰিছে সভাত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অতিৰিক্ত মুখ্য সচিব এছ আব্বাসী আয়ুক্ত সচিব আকাশদ্বীপ আৰু মুখ্য অভিযন্তা বিশ্বদ্বীপ দাসকে ধৰি বহুকেইগৰাকী বিষয়া উপস্থিত আছিল তিনিদিনীয়া ভ্ৰমণসূচীৰে কালি গোৱালপাৰাত উপস্থিত হোৱা শক্তিমন্ত্ৰী বিমল বৰাই সদ্ধিয়া উপায়ুক্ত আৰু বিভিন্ন বিভাগৰ বিষয়াসকলৰ উপস্থিতিত এখন পৰ্যালোচনা বৈঠকত ভাগ লয় এই বৈঠকত শক্তিমন্ত্ৰীগৰাকীয়ে বিভাগীয় কাম কাজৰ লগতে জিলাখনৰ কোৱিড পৰিস্থিতিৰ বুজ লয় আজি শ্ৰীবৰাই জিলাখনৰ বিভিন্ন অঞ্চল ভ্ৰমণ কৰি কোৱিড পৰিস্থিতিৰ বুজ ল'ব অসমত কোৱিডৰ পৰা আৰোগ্যৰ হাৰ চৌৰান্নব্বৈ দশমিক সাত দুই শতাংশলৈ বৃদ্ধি পাইছে ৰাজ্যখনত যোৱা চৌব্বিছ ঘণ্টাত দুহেজাৰ নশ ছয়চলিশজন কোৱিড ৰোগীক চিকিৎসালয়ৰ পৰা অব্যাহতি দিয়া হয় ইয়াকে লৈ ৰাজ্যখনত বৰ্তমানলৈকে আৰোগ্য হৈ উঠা কোৱিড ৰোগীৰ সংখ্যাই চাৰি লাখ নিৰান্নবৈ হাজাৰ অতিক্ৰম কৰিছে ইয়াৰ বিপৰীতে এই সময়ছোৱাত দুহেজাৰ ছশ চৌৰাল্লিছজন লোক নতুনকৈ এই ৰোগৰ দ্বাৰা আক্ৰান্ত হৈছে ইয়াৰ ভিতৰত এশ আঠষষ্ঠিজন কামৰূপ মহানগৰ জিলাৰ ৰাজ্যখনত কালিৰ দিনটোত সংক্ৰমণৰ হাৰ আছিল দুই দশমিক চাৰি আঠ শতাংশ কালি কোৱিডত আক্ৰান্ত হৈ একৈছজন লোকৰ মৃত্যু হয় কালি কামৰূপ জিলাত একানব্বৈ জন লোক নতুনকৈ কোৱিডত আক্ৰান্ত হৈছে কামৰূপ জিলাত কালি মুঠ দুশ ত্ৰিশজন লোকক প্ৰতিষেধক প্ৰদান কৰা হৈছে দৰঙত নতুনকৈ তেত্ৰিশজন লোকৰ কোৱিড ধৰা পৰিছে জিলাখনত কালিৰ দিনটোত সংক্ৰমণৰ হাৰ আছিল দুই দশমিক আঠ এক শতাংশ একেদৰে ওদালগুৰি জিলাত কালি নশ পঁচিছজন লোকৰ কোৱিড পৰীক্ষা কৰাত পঁচিছজন লোক এই ৰোগত আক্ৰান্ত হোৱাটো নিশ্চিত হয় জিলাখনত কালি একচল্লিশজন লোক এই ৰোগৰ পৰা সুস্থ হৈ উঠিছে আজি জিলা প্ৰশাসন আৰু স্বাস্থ্য বিভাগে এঘাৰটা স্থানত প্ৰতিষেধক প্ৰদানৰ ব্যৱস্থা কৰিছে আজি জিলাখনত আঢ়ৈ হাজাৰ লোকক কোভিশ্বিল্ডৰ প্ৰথম পালি আৰু আঢ়ৈশ লোকক কোভাক্সিনৰ দ্বিতীয় পালি প্ৰদানৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে দেশত বৰ্তমানলৈকে কোৱিড প্ৰতিষেধকৰ প্ৰায় সাতত্ৰিশ কোটি পালি প্ৰদান কৰা হৈছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্যালয়ৰ তথ্য অনুসৰি কালি ছয়ত্ৰিশ লাখ আঠ হাজাৰৰো অধিক পালি প্ৰতিষেধক দিয়া হয় কালি ওঠৰৰ পৰা চৌৰাল্লিছ বছৰ বয়সৰ সোতৰ লাখ তিৰান্নব্বৈ হাজাৰ লোকে প্ৰথম পালি আৰু এক লাখ এসত্তৰ হাজাৰৰো অধিক হিতাধিকাৰীয়ে দ্বিতীয় পালি গ্ৰহণ কৰে ইয়াকে লৈ প্ৰতিষেধক প্ৰদান অভিযানৰ তৃতীয় পৰ্যায় আৰম্ভ হোৱাৰ পৰা দেশৰ সাতত্ৰিশখন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ ওঠৰৰ পৰা চৌৰাল্লিছ বছৰ বয়সৰ দহ কোটি বিয়াশী লাখৰো অধিক লোকে প্ৰথম পালি লাভ কৰাৰ বিপৰীতে তেত্ৰিছ লাখ সত্তৰ হাজাৰৰো অধিক হিতাধিকাৰীয়ে দ্বিতীয় পালি গ্ৰহণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰীসভাৰ সাল সলনিৰ পাছত কালি অনুষ্ঠিত কেবিনেটৰ প্ৰথমখন বৈঠকত কোৱিড পৰিস্থিতি সন্দৰ্ভত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কালি কেন্দ্ৰীয় কেবিনেটে ইণ্ডিয়া কোৱিড নাইণ্টিন জৰুৰীকালীন সঁহাৰি আৰু স্বাস্থ্য ব্যৱস্থা প্ৰণালী প্ৰস্তুতি পেকেজ পৰ্যায়ৰ দুই নামৰ এখন নতুন আঁচনিত অনুমোদন জনাইছে এই আঁচনিৰ বাবদ দুহেজাৰ একৈছ দুহেজাৰ বাইছ বিত্তীয় বৰ্ষৰ বাবে তেইছ হাজাৰ এশ তেইছ কোটি টকা ধাৰ্য কৰা হৈছে নতুন দিল্লীত কালি বিয়লি অনুষ্ঠিত কেবিনেট বৈঠকৰ অন্তত সংবাদ মাধ্যমৰ সৈতে হোৱা কথা বতৰাত কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী মনসুখ মাণ্ডাভিয়াই কয় যে ভাইৰাছ চিনাক্ত কৰি তাৰ সম্প্ৰসাৰণ ৰোধৰ বাবে তাৎক্ষণিক ব্যৱস্থা গ্ৰহণ কৰিব পৰাকৈ স্বাস্থ্য ব্যৱস্থাৰ প্ৰস্তুতি ত্বৰান্নিত কৰাই এই আঁচনিৰ মূল উদ্দেশ্য এই আঁচনিত শিশুৰ পৰিচৰ্যাৰ বিষয়টোকো সামৰি লোৱা হৈছে যাতে এইক্ষেত্ৰত চকুত লগা ধৰণৰ সাফল্য অৰ্জন কৰিব পৰা যায় কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে কয় যে চলিত বৰ্ষৰ পহিলা জুলাইৰ পৰা দুহেজাৰ বাইছ চনৰ একত্ৰিছ মাৰ্চ পৰ্যন্ত দ্বিতীয় পর্যায়ৰ ব্যৱস্থাসমূহ ৰূপায়ণ কৰা হ'ব আঁচনিখনত কেন্দ্ৰীয় আৰু ৰাজ্য চৰকাৰ উভয়ৰে অংশ থাকিব স্বাস্থ্যমন্ত্ৰীগৰাকীয়ে প্ৰকাশ কৰা মতে এই আঁচনিৰ বাবে কেন্দ্ৰই পোন্ধৰ হাজাৰ কোটি টকা আৰু ৰাজ্যসমূহে আঠ হাজাৰ এশতৈ তেইছ কোটি টকা ব্যয় কৰিব তেওঁ লগতে কয় যে নতুন পেকেজৰ অধীনত দেশৰ সাতশ ছয়ত্ৰিশখন জিলাত শিশু পৰিচৰ্যা গোট আৰু উৎকৃষ্ট শিশু চিকিৎসা কেন্দ্ৰ স্থাপন কৰাৰ বাবে ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলসমূহক সহায় কৰা হ'ব কোৱিড পৰিস্থিতিৰ বাবে স্থগিত হোৱা পঞ্চমিত্ৰ ৰাষ্ট্ৰীয় চলচ্চিত্ৰ মহোৎসৱ অহা দহ আগষ্টৰ পৰা অনলাইন ব্যৱস্থাৰ জৰিয়তে অনুষ্ঠিত হ'ব পোন্ধৰ আগষ্ট পৰ্যন্ত চলিব লগা চলচ্চিত্ৰ মহোৎসৱৰ মাচুল এইবাৰ হাস কৰা হৈছে আমাৰ ঐতিহ্য আমাৰ গৌৰৱ এই বিষয়ৰ এই প্ৰতিযোগিতাত ফিল্মফেৱেৰ মাধ্যমৰ জৰিয়তে যোগদান কৰিব পৰা যাব প্ৰতিযোগিতাত যোগদানৰ বাবে পোন্ধৰ জুলাই অন্তিম দিন ধাৰ্য কৰা হৈছে এই অনলাইন মহোৎসৱত পুৰস্কৃত ছবিসমূহ প্ৰদৰ্শন কৰাৰ লগতে কেইখনমান পুৰণি অসমীয়া জনপ্ৰিয় ছবি আৰু চলচ্চিত্ৰ মহোৎসৱত পূৰ্বতে পুৰস্কাৰ লাভ কৰা ছবি বিশেষভাৱে প্ৰদৰ্শন কৰা হ'ব মহোৎসৱ উপলক্ষে প্ৰকাশ হ'ব লগা স্মৃতিগ্ৰন্থ সম্পাদনা কৰিব মুম্বাইৰ চিত্ৰ সাংবাদিক জ্যোতি ভেংকটেছে আগ্ৰহী লেখকসকলে স্মৃতিগ্ৰন্থৰ বাবে ইংৰাজী অথবা হিন্দীত লেখা পঠিয়াব পাৰিব চলচ্চিত্ৰম ডট ইন ৱেবচাইটত আগ্ৰহীসকলে অধিক তথ্য লাভ কৰিব পাৰিব আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ আঞ্চলিক বাতৰি বিভাগে কাইলৈ নিশা সাত বাজি পঞ্চল্লিছ মিনিটত প্ৰচাৰ কৰিবলগীয়া দৃষ্টিপাত অনুষ্ঠানত সমাজ কল্যাণ বিভাগৰ সঞ্চালক বিভাষ মোদী সমল ব্যক্তি হিচাপে উপস্থিত থাকিব অনুষ্ঠানটিৰ আঁত ধৰিব মানস প্ৰতীম শৰ্মাই শ্ৰোতাসকলে অনুষ্ঠানটি চলি থকা সময়ত জিৰ' থ্ৰী ছিক্স ওৱান টু ছিক্স ছিক্স ওৱান এইট ছেভেন ছিক্স আৰু টু ছিক্স ছিক্স টু থ্ৰী টু ফাইভ নম্বৰলৈ ফোন কৰি পোনপটীয়াকৈ ইয়াত অংশগ্ৰহণ কৰিব পাৰিব বৰপেটা জিলাত হৈ থকা মুখলধাৰ বৰষুণৰ বাবে জিলাখনৰ প্ৰধান নৈসমূহৰ জলপৃষ্ঠ বৃদ্ধি পোৱাৰ লগতে বিভিন্ন স্থানত কৃত্ৰিম বানৰ সৃষ্টি হৈছে জিলাখনৰ ভিন ভিন স্থানত নদীৰ গৰা খহনীয়াইও জটিল ৰূপ ধাৰণ কৰিছে কলগাছিয়া ৰাজচ্বকৰ অধীনৰ লাডাং গাঁৱত হোৱা কৃত্ৰিম বানৰ ফলত অঞ্চলটোৰ লোকসকলে জীয়াতো ভুগিব লগা হৈছে ৰাইজৰ অভিযোগ মতে পথ নিৰ্মাণৰ সময়ত কালভাৰ্ট উঠাই দিয়াৰ ফলত এইদৰে পানী জমা হৈ শতাধিক পৰিয়াল কৃত্ৰিম বানৰ কবলত পৰিব লগা হৈছে খহনীয়াৰ ফলত বহুকেইটা পৰিয়ালে বৰ্তমান ঘৰ বাৰী হেৰুৱাই পথত আশ্ৰয় ল'ব লগা হৈছে অহা তেইছ জুলাইৰ পৰা আঠ আগষ্টলৈ হ'বলগীয়া টকিঅ' অলিম্পিকত ভাগ ল'বৰ বাবে ভাৰতীয় দলটো অহা সোতৰ জুলাইত ৰাওনা হ'ব ভাৰতীয় অলিম্পিক সংস্থাই এই কথা নিশ্চিত কৰিছে আয়োজক সমিতিক এই বিষয়ে অৱগত কৰা হোৱা বুলিও সংস্থাই প্ৰকাশ কৰিছে উল্লেখযোগ্য যে টকিঅ' অলিম্পিকৰ মূল প্ৰতিযোগিতাসমূহ এইবাৰ বন্ধ দুৱাৰৰ মাজতে বা দৰ্শকবিহীনভাৱে আয়োজন কৰাৰ সম্ভাৱনা প্ৰকাশ পাইছে এতিয়া আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক বাতৰি কাকতৰ প্ৰথম পৃষ্ঠা বাতৰি চমু বলগন আগবঢ়াইছে কুমাৰ দেৱীড দাসে এইবাৰৰ মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ উত্তীৰ্ণ প্ৰমাণ পত্ৰ তথা নম্বৰ তালিকা উচ্চ শিক্ষা গ্ৰহণ বা চৰকাৰৰ সকলো চাকৰিৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত সিদ্ধান্ত লোৱা হোৱাৰ বাতৰিটো আজি দৈনিক জনমভূমি দৈনিক অগ্ৰতোত নিয়মীয়া বাৰ্তা দ্য আছাম ট্ৰিবিউনেকে ধৰি গুৱাহাটীৰ পৰা প্ৰকাশিত প্ৰায়কেইখন বাতৰিকাকতেই প্ৰথম পৃষ্ঠাৰ এটি মুখ্য বাতৰিৰূপে প্ৰকাশ কৰিছে ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে বন্দৰ জাহাজ আৰু জলপথ মন্ত্ৰালয়ৰ কেন্দ্ৰীয় কেবিনেট মন্ত্ৰী হিচাপে দায়িত্ব লাভ কৰা বাতৰিটোক আমাৰ অসমীয়া খবৰকে ধৰি কেইবাখনো কাকতে প্ৰথম পৃষ্ঠাত স্থান দিয়াৰ বিপৰীতে ৰাজ্যিক কেবিনেটে গো সুৰক্ষা বিধেয়কখন আগন্তুক বিধানসভা অধিৱেশনত উপস্থাপন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ বাতৰিটোক দৈনিক অসম দ্য টাইমছ অব ইণ্ডিয়া দ্য চেণ্টিনেণ্ট কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে দেশৰ ষোল্লখন ৰাজ্যত পেট্টলৰ মূল্যৰ শতকৰ ঘৰ অতিক্ৰম কৰা তথা দেশৰ ইন্ধনজাত সামগ্ৰীৰ ক্ৰমাগত মূল্যবৃদ্ধি হৈ থকাৰ বাতৰি এটা অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত চপোৱাৰ বিপৰীতে শদিয়া ট্ৰাইবেল বকত স্থায়ীভাৱে বসবাস কৰা টাই আহোম মৰাণ মটক চুতীয়া আৰু গোৰ্খা জনগোষ্ঠীৰ লোকসকলক সংৰক্ষিত শ্ৰেণী হিচাপে ৰাজ্যিক কেবিনেটে স্বীকৃতি দিয়াৰ বাতৰিটো আমাৰ অসম কাকতে প্ৰথম দৃশ্যত স্থান দিছে কেবিনেটৰ সিদ্ধান্ত অনুসৰি ৰাজ্যৰ গাঁওবুঢ়াসকল এতিয়াৰে পৰা পৰিচিত হ'ব গাঁওপ্ৰধান নামেৰে বিজনীত আৰক্ষীৰ এনকাউণ্টাৰত প্ৰফেচনেল কিলাৰ আব্দুল খালেক নিহত দৰ্শক অবিহনে অলিম্পিক অনুষ্ঠিত কৰিবলৈ আয়োজক কমিটিৰ সিদ্ধান্ত ইত্যাদি আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ মুখ্য বাতৰিৱলোক ৰাজ্যৰ কেইবাটাও স্থানক জনজাতীয় বেল্ট হিচাপে গঢ়ি তোলাৰ বাবে ৰাজ্য চৰকাৰৰ সিদ্ধান্ত জল জীৱন মিছনৰ অধীনত ৰাজ্যৰ ছয় লাখ পঞ্চাছ হাজাৰ পৰিয়ালৰ খোৱাপানীৰ সংযোগ লাভ দ্বিতীয় পৰ্যায়ত চলিত মাহৰ ভিতৰত নব্বৈ হাজাৰ পৰিয়াললৈ নতুনকৈ এই সুবিধা আগবঢ়োৱাৰ ব্যৱস্থা ৰাজ্যত কোৱিডত আৰোগ্য হোৱা লোকৰ হাৰ চৌৰান্নব্বৈ দশমিক সাত দুই শতাংশলৈ বৃদ্ধি চৌবিছ ঘণ্টাত দুহেজাৰ ছশ চৌৰাল্লিছগৰাকী লোক কোৱিডত আক্ৰান্ত একৈছজনৰ মৃত্যু আৰু কোৱিড নিয়ন্ত্ৰণৰ বাবে তেইছ হাজাৰ এশ তেইছ কোটি টকাৰ নতুন আঁচনিত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদন